সর্পদংশনৰ প্ৰতিকাৰৰ ঔষধ উৎপাদন কৰা এখন গাঁও। আৰু সাপৰ সৈতে সম্পৃক্ত এটা জনগোষ্ঠী। সাপ বিচাৰি উলিওৱাত আৰু ধৰাত পাৰ্গত। প্ৰায় প্ৰতিটো প্ৰজাতিৰ সাপ সম্বন্ধে আছে গভীৰ জ্ঞান। বনৌষধিৰ ক্ষেত্ৰখনত আজিও অপৰাজেয় তেওঁলোক। বিভিন্ন শিতানত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বহু বঁটা জয় কৰিবলৈ সক্ষম হোৱা জে ভীম নামৰ চলচ্চিত্ৰখনৰ পটভূমি আছিল দক্ষিণ ভাৰতৰ তামিলনাডুত বসবাস কৰা এই ইৰুলাৰ জনগোষ্ঠী। সাপ ধৰা, ঘৰৰ ভিতৰত সাপ বিচাৰি উলিওৱা, সৰ্পদংশনৰ প্ৰতিকাৰৰ ঔষধ প্ৰস্তুত কৰাত এওঁলোক আজিও অপৰাজেয়। এয়া ইৰুলাৰ স্নেক কেটচাৰ্ছ ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেটিভ ছচাইটি। সংগঠিত ৰূপত এই ব্যৱসায় কৰাৰ পূৰ্বে 1950-60ৰ দশকত বিশ্বৰ বিভিন্ন প্ৰান্তলৈ সাপৰ ছাল ৰপ্তানি কৰি জীৱিকা নিৰ্বাহ কৰিছিল জনগোষ্ঠীটোৱে। কিন্তু 1972ৰ বন্যপ্ৰাণী সুৰক্ষা আইন গৃহীত হোৱাৰ লগে লগে নিষিদ্ধ হৈ পৰিল সাপৰ ছালৰ ব্যৱসায়। বৰ বেয়াকৈ প্ৰভাৱ পৰিল এই আদিবাসী লোকসকলৰ জীৱন আৰু জীৱিকাত। কিন্তু প্ৰকৃতিবিদসকলৰ অধ্যয়নত প্ৰকাশ পাইছিল যে এণ্টিভেনম ছিৰামৰ উৎপাদন আৰু বিতৰণৰ অভাৱত দেশত প্ৰতি বছৰে হাজাৰ হাজাৰ লোকে প্ৰাণ হেৰুৱায়। তাৰ ফলশ্ৰুতিতেই ইৰুলাৰ জনগোষ্ঠীৰ সাপ ধৰা লোকসকলক সংগঠিত কৰি এটা সমবায় গঠন কৰা হৈছিল, য'ত বন্যপ্ৰাণী বিভাগৰ অনুজ্ঞাপত্ৰৰ অধীনত তেওঁলোকে সাপ ধৰে, বিষ উলিয়ায়, তাৰ পিছত এণ্টিভেনম উৎপাদনকাৰী পৰীক্ষাগাৰত বিক্ৰী কৰে। This is Irula tribals working the area. 340 members working the society. This society is controlled for industrial department and forest department. প্ৰতিটো খাপৰ পৰা তিনিবাৰকৈ বিহ নিষ্কাশন কৰি পুনৰ বনত মুকলাই দিয়া হয়। এই স্থানতেই উপস্থিত হৈছিলগৈ অসমৰ এদল সাংবাদিক। জনগোষ্ঠীটোৰ এই অসাধাৰণ দক্ষতা আৰু বিচক্ষণতা দেখি আপ্লুত অভিভূত সংবাদকৰ্মীৰ দলটো। সম্প্ৰতি দেশৰ এণ্টিভেনম উদ্যোগৰ বিশাল চাহিদা পূৰণ কৰা অগ্ৰণী প্ৰকল্পলৈ ৰূপান্তৰিত হৈছে তামিলনাডুৰ ইৰুলাৰ স্নেক কেটচাৰ্ছ ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেটিভ ছচাইটি। মকছুদুল চৌধুৰীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।